আপুনি সিফালৰ পৰা সোমাই দিয়ে নি নহ'লে সেই সিফালৰ পৰা সোমাই দিয়ক নহ'লে সিফালৰ পৰা সোমাই দিয়ক অঁ অঁ গ্লাছ ফৰ্মৰ উঠিলেহে খুলিব পাৰিম ষ্টাৰ্ট দিলেহে কৰিব পাৰিম বিহুৰ সময়ত কিছুমান মানুহৰ কেনেকুৱা অৱস্থা হয় দেখিছেনে বাৰু এয়া বৰুৱা চাৰ্টিফিকেট মই ভিতৰলৈ সোমাই যাওঁ ওপৰত আছে বুলি কৈছে থাৰ্ড ফ্ল'ৰত নমাই আনিব লাগিব চাহি পোৱা নাই ধৰিব পৰা নাই কোনফালে অ মা ক'ত আছে মা এয়া ব'লা মাছ মানে যেতিয়া মানুহ এজনৰ চল্লিছ বা পঞ্চল্লিছ পঞ্চাছ এনেকুৱা বয়স হয়গৈ নহয় তেতিয়া খুব বেছি হাৰ্ড কাম মানে অতি বেছি হাৰ্ড কাম মানে যিটো বস্তু আপুনি দাঙিবলৈ খুব কষ্ট হয় আপুনি দাঙি দিয়ে বা যিটো বস্তু আপুনি দাঙিব নালাগে কষ্ট কাম কৰে এই এনেকুৱা ধৰণৰ কষ্ট কামবিলাক কৰিলে সাধাৰণতে বেমাৰত পৰাৰ চাঞ্চ থাকে আৰু খুব বেছি বেছি পানী খাব লাগে নহ'লে পানী নাখালে মানে আপোনাৰ দিগদাৰ আছে পানী নাখালে মানে কি দিগদাৰ আছে আপুনি পানী যদি নাখায় নে আপোনাৰ গ'ল্ড ৱাটাৰ ষ্ট'ন হ'ব পাৰে এনেকুৱা ধৰণৰ প্ৰব্লেমবিলাক হয় গতিকে আপোনালোকে বাচি থাকিব সুস্থ থাকিব আৰু পানী বেছিকৈ খাব পানী মানুহৰ প্ৰাণ গতিকে পানী চিনি বেছিকৈ খাব আৰু এইয়া বিহুত তেওঁলোকৰ দেখিছেনে অৱস্থাটো কি হৈছে চুবৰে বিহু পাতিছে তেওঁলোকে এতিয়া মেডিকেল মেডিকেলত দৌৰি থ'বলগীয়া হৈছে দেখি বেয়া লাগিছিল যদিও এতিয়া মানে মোৰ লগৰ বেটিৰ লগত ছোৱালী বাপেকৰ মাকৰ তাৰমানে গাটো বেয়া আছিলে অপাৰেচন কৰিলে বৰুৱা চাজি কলে তেওঁক নিবলৈ আহিছোঁ ঘৰত থৈ আহে গৈ থাকক লাহে লাহে এইয়া ঘৰ পালোঁহি এইটো শ্ব ইয়া ইয়াতে গোল্ড বৰ্ডাৰটো আছে এতিয়া ঘৰত থৈ উভতি আহি আছোঁ যোৰহাটৰ বাইপাছ পাৰ হৈ দেখিছে এইখন ডাইৰেক্ট আপুনি যদি টাউনলৈ যায় এই ছাইডে ছাইডেদি যিটো ৰাস্তা আছে সেইফালে যাবগৈ লাগিব আৰু যদি টাউনত নোসোমায় একদম এইখন প্লাইভাৰ ওপৰে গুচি যাব লাগিব একদম গৈ আপুনি ইটোৰ পৰাই ওলাবগৈ নেশ্যনেল হাইৱেত ওলাবগৈ তাৰমানে আপুনি যদি টাউনত সোমায় তেতিয়াহ'লে আপুনি এইকেইটা ৰাস্তা দি আহিব লাগিব আৰু এইফালে এটা মানে বাৰ্তা আছে আমি ৰাইট চাইডে আকৌ গুচি গলে টাউনৰ সোমাব পাৰিম আৰু যদি টাউনৰ নোসোমায় তেতিয়াহলে ওপৰৰ পৰা গুচি যাব লাগিব ৰাস্তা বনাইছে ধুনীয়া বনাইছে ভাল লাগিছে সোনকালে হৈ যাওক কামবিলাক সোনকালে হৈ উঠক তাৰে কামনা কৰিলোঁ এতিয়া আমি লেফ্ট ছোৱালী সোমাব লাগিব এতিয়া আমি এইফালে সোমাইছোঁ এনেকৈ সোমাই আহিব লাগিব যেতিয়া আমি টাউনখন পাইছোঁ এতিয়া যদি টাউনত নোসোমাই সিপাৰে ওপৰৰ পৰা বুজ যাব লাগিব তো এইটো আছিলে ভিডিঅ' হাজিৰে ৰাখিছোঁ বাই বাই এণ্ড জয় আই অসম আৰু সকলো লোকে পুনৰবাৰ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ কেতিয়াবা এনেকুৱা সহায় কৰি চাবচোন মানুহক ভাল লাগে তো সেইটোৱে অকণ সহায় কৰি দিলোঁ